এয়া আমাৰ যাত্ৰা আৰম্ভ হৈছে নতুন দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা কানাডা চহৰৰ টৰন্টো অভিমুখে। কিছু সময়ৰ পিছতে আমাৰ উৰাজাহাজ ৰাওনা হ'ব। ইয়াৰ পিছৰ পৰ্যায়ৰ ভিডিঅ' আপোনালোকক আমি জনাই থাকিম। এয়া নতুন দিল্লীৰ পৰা টৰন্টো অভিমুখী এয়াৰ ইণ্ডিয়াৰ বিমান বয়িং 777। ইয়াৰ অলপ পিছতে ইয়াৰ উৰণ আৰম্ভ হ'ব। এক দীঘলীয়া যাত্ৰা। নতুন দিল্লীৰ পৰা টৰন্টোৰ দীৰ্ঘ যাত্ৰাৰ সময় লাগিব প্ৰায় 14 ঘণ্টা। গতিকে 14 ঘণ্টা আমি যাত্ৰা আমাৰ অব্যাহত থাকিব। যাত্ৰাৰ পিছত আমি আপোনালোকক গোটেইখিনি দেখুৱাই থাকিম। আপোনালোকে আমাৰ লগত থাকিব। আমি প্ৰত্যেক পল আপোনাৰ সৈতে থাকিম। আমি দেখুৱাই থৈ যাম। এয়া আহি পাইছোঁ কানাডাৰ টৰন্টোৰ বিমানবন্দৰ। এতিয়া ৰাতিপুৱা প্ৰায় 9:30 বাজিছে ইয়াৰ সময়ত, আৰু ভাৰতবৰ্ষৰ সময়ত গধূলি প্ৰায় 7 বাজিছে। সকলো কথা আপোনালোকক জনাই যাম। ধন্যবাদ। টৰন্টোত আহি মই ইয়াতে আছোঁহি। এইটো কি 340 প্লেইনছ ৰোড ইষ্ট, এইটো এপাৰ্টমেণ্টতে আছোঁহি। ইয়াত মই 45 ডেজৰ কাৰণে আহিছোঁ। আপোনালোকক বিভিন্ন ঠাইৰ কথাবিলাক মই কৈ যাম। সুন্দৰ সুন্দৰ ঠাইবিলাক দেখুৱাই থৈ যাম। টৰন্টোৰ এইবিলাক উপকাষৰীয়া ঠাই, বৰ সুন্দৰ ঠাই দেই। কি ধুনীয়া দেখা নহয় সঁচাকৈ, চালে চাই থাকিব মন যায় দেই সঁচাকৈ। বৰ সুন্দৰ জেগা। এয়া হ'ল ৰেচিডেঞ্চিয়েল কলনী। বৰ সুন্দৰ সুন্দৰ ঘৰেৰে ভৰা কিছুমান দাঁতিকাষৰীয়া ঠাই। কি ধুনীয়া ধুনীয়া ঘৰ পায় ঘৰবিলাক সঁচাকৈ দেই। চালে চকুৰোৱা ঠাই দেই। ঘৰেই চাবানে ঠাইয়ে চাবা। এইখন হেমিল্টন ব্ৰিজ। হেমিল্টন ব্ৰিজ বহুত দূৰত। এখন হেমিল্টন ব্ৰিজ। হেমিল্টন বাৰ্লিংটন, বাৰ্লিংটন বুলি কয়। ভেৰি ক্ল'জ টু টৰন্টো। মানুহ আছেনে নাই ঘৰবিলাকত ধৰিব নোৱাৰি, ইমান নিঃশব্দ নহয় চবফালে। কি সুন্দৰ ঠাই। বেশ্বৰ পাৰ্ক 322 নৰ্থ শ্ব'ৰ বলভাৰ্ড, বাৰ্লিংটন। অলপ দাবনীয়া গাড়ী এইবিলাক। কি সুন্দৰ গছৰ ৰং, কি সুন্দৰ দৃশ্য চাগে দেই। এই চালে চাই থাকিবলৈ মন যায় চবফালে। এইডাল পাইন গছ যেন পাইছোঁ দেই। খুব সম্ভৱ এইডাল পাইন গছ হয়, পাইন গছ। কি ধুনীয়া লাগিছে ৰাস্তাটো নহয়, এইটো কি মজা লাগিছে নহয় সঁচাকৈ। কোনো হুলস্থুল বুলি নাই, শব্দ এটা নাই, শব্দ এটা নাই। ইমান নিঃশব্দ নহয়, মানুহ আছে নে গমেই নাপায়। পাইন ট্ৰী, বিউটিফুল পাইন ট্ৰী। কানাডা পোষ্ট। ইমান সুন্দৰ ঠাই নহয় সঁচাকৈ দেই, বিশ্বাস কৰিব নোৱাৰি। সপোন সপোন যেন লাগে দেখিলে। মেপল ট্ৰী। Everywhere is maple plant, maple leaf plant. This is the pine tree.
is the Lake Ontario. Ontario Lake. Ontario Lake. এতিয়া আমি যাত্ৰা কৰিছোঁ কানাডাৰ এখন সৰ্ববৃহৎ বিখ্যাত চহৰ টৰণ্টো অভিমুখে। পৃথিৱীৰ এখন সৰ্বাধিক গুৰুত্ব থকা চহৰ, আধুনিকতাৰ পৰিভৰেৰে ভৰা এখন সৰ্বাধুনিক চহৰ টৰণ্টো। ইয়াৰ পিছৰ পৰ্যায়ত টৰণ্টোৰ বিষয়ে আপোনালোকক সবিশেষ জনাম। আজিলৈ আহিছোঁ, ধন্যবাদ।